এটা মাজত আছে মানুহবোৰ মানে তাৰপৰা আহিবলৈ অসুবিধা চবৰে ঘৰৰ ঘৰে চাগে না ওচৰে নিশ্চয় এইবোৰ এইখন এখন এইখন এখন আৰু এইবোৰ পিছফালে দেখিছে এইবোৰ পিছফালে গোটেই খেৰঘৰ চেৰ ঘৰ চব গৰু গোহালি চব ডুবি আছে আৰু সেই আমাৰ পৰা বস্তু লৈ গৈছে এটা পৰিয়ালে দি আছে সেইফালে নাৱতে গোটেই মানে বস্তু ডেইলি আনি থাকিবলগীয়া হৈছে সেইফালে সেই মানুহঘৰ এতিয়া অৱস্থা বেয়া এই তাত আছে মানুহ ঘৰ দেখিছিলে কেনেকুৱা আপোনালোকৰ ওচৰত আহি আহিছোঁ অকণমান সহায় কৰিবলৈ দেই যি পাৰিছোঁ আৰু ভয় লাগিছে পানীও যথেষ্টখিনি আছে হাঁ কাইলৈ কাৰণে এইখিনি পেকেটিং হৈ গ'ল চব ভাগে ভাগে চব ভৰাই দিলোঁ এইবোৰ আছে আৰু এসপাও আছে এইবাৰ দুটা প্ৰগ্ৰেম লৈছোঁ কাইলৈ প্ৰগ্ৰেমটো কৰি লওঁ মৰ্ণিং মোৰ দেৰিটা বজাত গাড়ী আহি পাই গ'লহি আমাৰ এতিয়া জল্ডা জল্দি পৰা বস্তুখিনি উঠাই লওঁ আৰু বতৰটো বৰ ভাল নহয় বৰষুণ ননা আগতে বস্তু বান্ধি তিপাল চিপাল দি ঢাকি ল'ব লাগিব আৰু গোটেই গধুৰ গধুৰ হৈ আছে গোটেই আলু দাইলৰ পৰা ধৰি লৈ বস্তাবোৰ আৰু বেদাহত নহ'লে আমাৰ বহুত কষ্ট হ'লহেঁতেন সেইটো যথেষ্টখিনি সহায় কৰিছে পানীটো মেইন মানে পানী আমাৰ বস্তু চস্তু উঠাই হৈ গ'ল এতিয়া বেনাৰখন আছে বেনাৰখন আমি আৰি লওঁ অন্য এক প্ৰয়াস এইখন বেকত দিলে ভাল হ'ব ন বাৰু হা খণ্ডত দিলে তোমালোকৰ চলাবলৈ দিগদাৰ নহ'ব চলাব লাগিব নহয় আকৌ বৰষুণ দিলে বেকপাহে ভাল মই সেইটোকে ভাবিছিলোঁ বেকপা দিয়াটোৱে এইফালে বৰষুণ আহিয়ে গ'ল দেখিছেনে আৰু এতিয়া পালচাল বান্ধি ল'বলগীয়া হৈছে এতিয়া চব নহ'লে বস্তু চব ভিজি যাব চব খোৱা বস্তু আছেতো আৰু এইফালে আমাৰ ধুনীয়াকৈ বেনাৰখন বনাই লোৱা হ'ল বনাই মেলি বান্ধি ল'লোঁ কেনেকুৱা লাগিছে কওক ভাল লাগিছে হা ভাল লাগিছে এইবোৰ মানে এইবোৰ আমাৰ দুহেজাৰ ওঠৰ চনৰ কাম কৰা ফলতো হয় এইবোৰ দুহেজাৰ ওঠৰ চনৰ পৰা আমি যেতিয়া প্ৰথম আমি এইটো বান সাহাৰ্য দিছিলোঁ এইবোৰ আমাৰ এয়াৰফৰ্জৰ চব ষ্টাফৰো আছে স্কুলৰ দীঘল ঠেঙীয়া ো আমাৰ প্ৰত্যেকটো প্ৰগ্ৰেম এটা থাকে আৰু আমি যেনেকে কাম কৰিছো ইও আগলৈ কৰিব লাগিব নাই কৈ দিয়া কি কৰিবা কৈ দিয়া কি কৰিবা কি কৰিবা হা মানুহক সহায় কৰিবা বহুত বহুত এইবিলাক আমি ইয়াক শিকাই আছোঁ আৰু একচুৱেলি মাক দেউতাকে যদি এতিয়াৰ পৰাই এইবিলাক নেদেখুৱে আজিকালি ল'ৰা ছোৱালী যিহে মানে মতি গতি মানে ভাল পথটো সদায় সৰুৰে পৰাই দেখাব লাগিব মাজত ধৰি কেতিয়াও মানুহক কাকো মানে ভাল শুধৰাব নোৱাৰে কাৰণ আমিও জীৱনটো পাৰ কৰিলোঁ আধাটো দ'লেই আৰু আমাৰ জীৱন আমিও মানে সৰুকালটো আমি ধেৰ বহুত কিবা কিবি কৰিলোঁ কিন্তু এতিয়া আনক দেখি দেখি অনুসৰণ কৰি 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 এটা বেলেগ এটা লাইনত আমি সোমাইছোঁ আৰু সদায় মানুহে মানুহৰ বাবে বুলিয়ে আৰুতো ভূপেন হাজৰিকাদেৱে আমাক কৈ থৈ গৈছে মানুহ এওঁ যাব ন মই জনোৱা জনাই নাছিলোঁ তুমি যাবা বুলি বোলা আৰু বাটত আৰু মানুহ ধেৰ আছে উঠাবলগীয়া আমাৰ এইখনকৈ কি ক'ল ৰূপক সেই জগতাক আনিবলৈ গ'ল আৰু মানুহ বৰা ছোৱালীটো ৰৈ আছে বেয়া ফুৰি মানুহ যাব আৰু আমাক যিখিনি মানুহে সহায় কৰিছে মানে মানে আমি মই ভবাই নাছিলোঁ যে এইবাৰ ইমানখিনি মানুহৰ পৰা আমি সহায় পাম মইতো ফেচবুকত পোষ্ট এটা দিছিলোঁ এবাৰ মানে বহুত মই ইম'শ্যনেল হৈ গৈছিলোঁ যে মানুহৰ ওচৰত যাব পৰা নাই আৰু প'ষ্টটো আমাৰ এই বৰাদেৱে পালে পাই পেলাই লগালগ মোক কোৱাই নাই যে প্ৰগ্ৰেম কৰিম বুলি লগালগ বস্তু এৰেঞ্জ কৰি ক'লে যে মিনটো প্ৰগ্ৰেম ৰেডি তুমি মুঠতে সাজু হোৱা তাৰপৰা ময়ো এনেকৈ য'তে ত'তে প'ষ্ট দিলোঁ আৰু মই ফেচবুকত দি দিলোঁ আৰু আমাৰ গাঁৱৰ যিখিনি যুৱকসকল তেখেতসকলে মানে যথেষ্টখিনি মানে সহায় কৰিছে এইবাৰ আগতেও কৰিছে আমাৰ ক্ষেত্ৰত প্ৰতিবাৰে কৰে প্ৰতিবাৰে কৰে আমাৰ গাঁৱৰ ল'ৰাখিনিক মানে মই শলাগ ল'বলগীয়া মই নিজৰ মানে ধুলীকুমাৰ গাঁৱৰ মোৰ নামটো ল'বই লাগিব তেখেতসকলৰ আমাৰ যুৱ বিন্দৰ মানে যিখিনি ল'ৰা প্ৰত্যেকটো ক্ষেত্ৰতে ইমানেই এক্টিভ কিন্তু আগত দুই এজনমান ওলাই আহিব লাগিব তাৰপাছত সকলোখিনি ওলাই আহে সেইটোৱে কথা আৰু সেইটো চবকতে দুজন মানে লীড ল'বই লাগিব প্ৰত্যেক কামতে সকলোৱে সময় থাকে সেইটোৱে আজিকালি চব ব্যস্ত আমি অকণমান সময় দিব পাৰো সেইকাৰণে আমি অকণমান এইবিলাক কামত আগবাঢ়ি লওঁ বাকী সহায়টো লাগিব বাকী আমাৰ সুৰেশ বৰা যিখন মানে স্কুলত তেওঁ চাৰ্ভিচ কৰে এয়াৰফৰ্চ স্কুলত তেখেতসকলৰ ষ্টাফকো মানে যথেষ্টখিনি ষ্টুডেণ্টৰ পৰা ধৰি লওক গাৰ্জেণ্টৰ পৰা ধৰি লৈ মানে ইমানেই সহায় কৰিছে ষ্টুডেণ্টে নিজৰ ঘৰত খোৱা বস্তু অনা বস্তু মানে বান সাহায্যৰ কাৰণে দি দিছে কালি মই পেকেটিংবিলাক চাইছোঁ হা কিছুমানে ইমানকণ মচু দালি ইমানকণ দালি বিস্কুটৰ পেকেট এটা তেতিয়াহ'লে ভাবক মানুহৰ মানে মনবোৰ কিমান মানে হেৰি হ'ব লাগিব এইফালে আমাৰ লগত পুলিচকো লৈ আহিছোঁ দেই বন্ধু আমাৰ দিব পুলিচক কালি গুৱাহাটীৰ পৰা মতাই আজি ৰাতিপুৱা পইচাই দিছি একদম কি ৰাস্তা ন পানীৰ কাৰণে গোটেই গৰু গাই গোটেই ৰাস্তাত বান্ধি থব লগীয়া হৈছে এনেকুৱা মানে কষ্ট হৈছে জীৱ জন্তু বিলাকৰ এইফালে দেখিছে গোটেই ঘৰবোৰ চব ডুবি ডুবি আছে পানীত আমাৰ ইয়াৰ বন্ধু বান্ধৱসকল আহি পাইছেহি এজন এজনকৈ আৰু এইফালে এয়াৰফৰ্জৰ গাড়ীবোৰো আহিছে আমাৰ লগতে এইফালে চবফালে পানী মুঠতে পানী আৰু গোটেই ঘৰ দুৱাৰ চব ডুবি আছে আৰু আমাৰ কাৰণে এতিয়া মানুহ ৰখি আছে সেইয়া এইফালে আমাৰ এয়াৰফৰ্জ স্কুলৰ ষ্টাফৰ মানুহখিনি পাইছেহি তাৰপৰা যথেষ্টখিনি মানুহ আহিছে স্কুলৰ পৰা দুখন তিনিখন গাড়ী বেকত আছে ৰাস্তা পানীয়ে গোটেই ভৰ্তি হৈ আছে এতিয়াও পানী দুদিনমান আগতে শুকাইছিলে এতিয়া ইয়াত আহি পাই গ'লহি আৰু মানে আৰু যদি দুজাক মান বৰষুণ দি দিয়ে আহি পেলাই মানে একদম ঘৰৰ ভিতৰত পাই যাবহি পানী সেইবোৰ মানুহৰ ঘৰ আৰু দেখোন দুজাক মান বৰষুণ দিলে আকৌ আহি পানী সোমাই যাবহি এতিয়া দুজন একদম পিছফালে মানুহৰ ঘৰ পিছফালৰ সৈতে নদী লাগি আছে সেইফালে নাৱতে গোটেই মানে বস্তু ডেইলি আনি থাকিবলগীয়া হৈছে সেইফালে সেই মানুহঘৰ এতিয়া অৱস্থা বেয়া এই তাত আছে মানুহঘৰ দেখিছিলে কেনেকুৱা অৱস্থাত আছে আমাৰ মূল কামলৈ আহি গৈছোঁ এতিয়া আৰু গোটেই ৰাইজ ক'ত খাইছে এইফালে ষ্টাবৰ পৰা ধৰি লওক এয়াফযোৰ ষ্টাব পৰা ধৰি লওক সবেই বস্তু দিব আমাৰ মহিলাসকল আছে গতিকে আপোনালোকক জনাবলৈ পাই সুখী হৈছোঁ যে আমাৰ যোৰহাটৰ এক অগ্ৰামী এন জি অ' সামাজিক এটা প্ৰতিষ্ঠান তেখেতলোকে বহু ধৰণৰ সামাজিক কাম বহুদিনৰ পৰা কৰি আহিছে আৰু সেই এন জি অ'টোৰ কেনেধৰণৰ সামাজিক কাম কৰি আহিছে জেনেৰেল ছেক্ৰেটেৰী আছে তেখেতে আপোনালোকক অকণমান ক'ব আৰু আপোনালোকে এটা কথা মই ক'ব বিচাৰিছোঁ যে আমি বহুত মানুহৰ কাৰণে ৰিলিফ সংগ্ৰহ কৰি আনিব পৰা নাই আমি গভৰ্ণমেণ্টৰ পৰা কোনো ধৰণৰ পুঁজি লোৱা হোৱা নাই আমাৰ যিসকল আমাৰ অন্য প্ৰয়াসৰ সদস্য আছে যিসকল আমাৰ শুভাকাংক্ষী আছে এইসকল মিলি আমি এই বস্তুখিনি আনিছোঁ আপোনালোকৰ মাজলৈ এখন এন জি অ'ৰ সকলোৰে হৈ এন জি অ'ৰ আমাৰ সভাপতি মিণ্টু দত্ত ডাঙৰীয়া তেখেত আছে আৰু তেখেতক আমাৰ এই জাজিমু গতিকে আমাৰ ফালৰ পৰা আমি কি লিখোঁ সেইকাৰণে তেখেতক এখন গামোচা দিব বিচাৰিছে আমাৰ চিলি বাইদেৱে তেখেতে গামোচাখন পিন্ধাবলৈ অনুৰোধ জনাইছোঁ আৰু এই গামোচাখনৰ যোগেদি এন জি অ' সকলোকে আমি গামোচা পিন্ধাইছোঁ বুলি ধৰি ল'ব আপোনালোকে আচলতে আপোনালোকক আমি ক্ষমা বিচাৰিছোঁ আপোনালোকক হয়তো চাৰে নটামান বজাতে মাতিলে কিন্তু হ'ল সেইকাৰণে আমাৰ ৰাইজ গোট খাই আছে ইয়াতে দেখিছে ল'ৰা ছোৱালীৰ পৰা ধৰি লওক আমাৰ আইতাক ঘূৰি বৰমাসকলৰ পৰা ধৰি লৈ আৰু চবতকৈ মানে বয়োজ্যেষ্ঠ আমাৰ বৰমা আইতা এগৰাকী পাইছোঁ আইতা আশীৰ্বাদ কৰিব আপোনালোকৰ আপোনালোকৰ ওচৰত আহিছিলোঁ অকণমান সহায় কৰিবলৈ দেই যি পাৰিছোঁ আৰু আইতাগৰাকী মানে বহুত বয়োজ্যেষ্ঠ আইতা চাগে আশী পাৰ হ'ল চাগে হা হ'ল আশী হৈছে একদম মই জেগাত ধৰিছোঁ দেই তাকে ভাল লাগিছে আপোনালোকৰ মাজত আহি এইকণ যে আমি সহায় কৰিব পাৰিছোঁ কিবা ক'ব নেকি আইতা আমাৰ ৰাইজলৈ কিবা আশা ক'ব নেকি আপোনাৰ আপোনাৰ ফালৰ পৰা কওক কিবা এষা কৈ দিয়ক আমাৰ ৰাইজে চাই আছে ঠিক আছে ঠিক আছে জগত দা জগত দা কথনি পাব মাত খাৰ দিবলৈ পোৱাই নাই মোক খং উঠি আছে ফোন কৰিছিলোঁ ৰিচিভ কৰা নাই পুৰা ব্যস্ত নিজৰ কাম কৰি আছে নিজৰ কাম কৰি আছে তেওঁলোকৰ চকলেটবোৰ দি দিয়া এই মেংগ' ফূৰ্তি অলপো আছিল ন দি দিবা দিলা অঁ ইহঁতক দি দিয়া চকলেটবোৰ দি দিয়া ইহঁতক মাকে দি ৰা একদম একদম অৱস্থা নাইকিয়া কৰিলে অহা যোৱা কৰা অসুবিধাই বিৰাট অশান্তি হৈছে গৰু গাই ছাগলী মানুহ সকলোৰে কষ্ট হৈছে ইমান মানে বয়সত ডাঙৰ ডাঙৰ আইতাসকল আছে দেখি বেয়াও লাগিছে ইমান কষ্টত আছে আৰু আমাৰ লগতে আপোনালোকেও এনেকৈ বান বিধ্বস্ত লোকসকলক সহায় কৰিব এইবোৰ সৰু ভাইটি এটা আছে ভাইটি তোমাৰ নামটো কি কোন ক্লাছত পঢ়িছে ছিক্স ছিক্সত বাকী কি ক'বা আজি ভাল লাগিছেনে লাগিছে আগতে আৰু এনেকৈ কোনোবা আহিছেনে দিবলৈ এইবাৰ এইবাৰ কোনো অহা নাই ন আমি মানে প্ৰথম আহিছোঁ ন ঠিক আছে তুমি পালা নাই বস্তু পালা পালা ঠিক আছে ভালকৈ পঢ়িবা দেই এয়া নামঘৰতে মানে পূৰা পানী সোমাই গৈছিলে পানী মানে এতিয়া মণি মণিকূত পাই গৈছিল ন বৰমা হা কিমান পাইছিলেগৈ পানী বহুত পাইছিলে বহুত পাইছিলে পূৰা পানী সেই তাৰ পৰা তালৈ গোটেই পানীয়ে গোটেই ভৰ্তি হৈ গৈছিলে এতিয়া এইকেইদিন অকণমান ওলাইছে হ'লেও ভিতৰৰখিনি মানে পূৰা জেকি আছে সেইবোৰ দেখিছে মাটি নদী পাৰ হৈ যাব লাগিব অঁ তুমি পালা নহয় বস্তু পালা ঠিক আছে এখন গাঁৱত যিমানখিনি মানুহ আছিলে সেইখিনি দি হৈ গ'ল আৰু এখন গাঁও আছে এয়া বস্তু তালৈ যাব আৰু এতিয়া ইয়াত আমি পটক মানে জল্দি শেষ কৰি পেলাই আমি তালৈ যাম সাহাৰ্য নিবৰ কাৰণে দেখিছে কিমান দূৰৰ দূৰৰ পৰা মানুহ আহিছে নাওলৈ এটা মাজত আছে মানুহবোৰ মানে তাৰপৰা আহিবলৈ অসুবিধা চবৰে ঘৰৰ ঘৰে চাগে নাই উচে নিশ্চয় এইবোৰ এইখন এখন এইখন এখন আৰু এইবোৰ পিছফালে দেখিছে পিছফালে গোটেই খেৰঘৰ চেৰ ঘৰ চব গৰু গোহালি চব ডুবি আছে আৰু সেই আমাৰ পৰা বস্তু লৈ গৈছে এটা পৰিয়ালে তাই এইবোৰ অলপ ইফালে আগলৈ অলপ অলপ মানুহ আছে আৰু এই ভাইটিহঁতে মানুহ আমাৰ ইয়াৰ পৰা তালৈ কঢ়িয়াই আনিব লাগিব আমি এইবোৰ বেছি মানুহ নাযাওঁ কাৰণ যথেষ্ট মানুহ আছে ল'ৰা ছোৱালীখিনি আছে সেইখিনি আমি নাও উঠাব নোৱাৰোঁ একচুৱেলি মোৰে ভয় লাগে আজিলৈকে মোৰ এক্সপিৰিয়েঞ্চ নাই মানুহ এটা এই বস্তু তোমাৰ ন কৃষ্ণ হা পাৰিম ন ফাৰ্ষ্ট টাইম মানে আগতে উঠিছিলোঁ অভ্যাস নাই মানে বৰ্তা উঠা তাকে এতিয়া আমি ইয়াতে নাৱতে যাবলৈ ভাইটি আমাৰ তুমিয়ে সাৰো থোৱা আমাৰ কামোতে পাৰ হয় এতিয়া পূৰা হিলি গৈছে নাও ভয় লাগিছে পানীও যথেষ্টখিনি আছে একো নাই ভয় নকৰিবা সাহসেই লখী ব'লা একদম মানে হিলা নামৰত হা ভা আমাৰ ইয়াত বৰ্তমান এটা কেম্প হৈ গৈছে আৰু বহু কিঘৰ মানুহক দিবলগীয়া আছে এতিয়া ইয়াৰ পৰা আমি ওলাই লওঁ আৰু খানা পিনাও যোগাৰ কৰিছে ভাতটোও খাই লওঁ বহুত সময় হ'ল ভোকো লাগিছে ৰাতিপুৱা খালী পেটে অহা হৈছেগৈ আৰু আৰু এটা প্ৰগ্ৰেম আছে সেইটো আমি নেক্সট সপ্তাহতে কৰিম ন আৰু লিষ্টখন ল'ব লাগিব মানুহ কিমান আছে সেই হ'লে আৰু কিছুমান মানুহ পানীৰ কাৰণে আহিব নোৱাৰিলে আজি সেইকাৰণে তেওঁলোকৰ কাৰণে বস্তুবোৰ আমি থৈ আহিছোঁ আমাৰ ইয়াৰে এন জি অ' মানুহ আছে তেওঁলোকে দি দিব কিমান ছাব্বিছ ঘৰ নে কিমান মানুহ আহিব নোৱাৰিলে তেইছ ঘৰ তেইছ ঘৰ মানুহে পানী মানে ইমানেই ডুবি আছে এইফালে পাৰ হ'বলৈকে নোৱাৰিলে যে এইফালে গৰা পানী ৰাস্তা হৈছে ঠে গাড়ী মানে দুখন তিনিখন আহিলে দিগদাৰী হৈ যায় পুৰা ভিতৰে পুৰা মানে হাৱা খাই আছে মুকলিকে এইবিলাক আইডিয়া নে কি আৰু এয়া ঘৰ হৈছে আমাৰ এন জি অ'ৰ সদস্য মহেন্দ্ৰ দা ঘৰ আৰু ইয়াতে আমাৰ খানাটো আমাৰ ইয়াতে ইয়াত যোগাৰ কৰিছে কলিতা দা ঘৰো ডুবুৰ দুবোৰ হৈছে আৰু এইফালে ছাইডত গোটেই বেক চাইডটো গোটেই পানীয়ে হয় এইফালে এইটো জ্বলা ভাজি বনাই আছে এইবোৰ খানা ৰেডি টেবুল চেবুল পৰা পাৰি উঠিছে মানুহো আহিছে এইফালে আমাৰ লগত যথেষ্টখিনি মানুহ আহিছে মই এতিয়াহে দেখিছোঁ মানে স্কুল পূৰা পানীতে ডুব গৈ আছে সেইখন অৱস্থা কাঢ়িল বিকট হৈ ইয়াৰ পানী দেখিছে হা বন্ধ খোলাৰ পিছত যথেষ্ট কষ্ট ছাৰ কেঁচা লগা প্ৰগ্ৰেম আচ্ছা এনে থেংক ইউ এইফালে খানা চানা খাই লৈ অংকহঁতক বিলাকত লগাই দিছোঁ আৰু আমাক সহযোগ দিবৰ কাৰণে বায়ুখন হাইস্কুলৰ ষ্টুডেণ্টখিনি আহিছিলে বহুত মানে কষ্ট কৰিছে তেওঁলোকেও আৰু এয়া স্কুলৰ ষ্টাফ টিচাৰসকল আছে এইফালে চব্জি এইটো মাংস জেগা নাই নহয় ল'বলৈ লাগিলে

সঁচাকৈ বহুত এটা বহুত ভাল এটা অনুষ্ঠান হৈছে আগন্তক দিনত যেন ইয়াৰ এটা এয়াৰ ফৰ্জৰ যিখিনি ষ্টুডেণ্ট আহিলে আগন্তক দিনত যেন ইয়াৰ এটা প্ৰভাৱ আমাৰ অসমীয়া সমাজত বা অসমীয়া ৰাইজৰ মাজত পৰিব সেইটো মোৰ ফালৰ পৰা মানে আৰু এটা কথা কওঁ যিটো বহিৰাগত বুলি বিভিন্ন সময়ত প্ৰকাশ চলি থকা সেই সময়ত কিন্তু আজি মই দেখিলোঁ যে কেৰালা উত্তৰ প্ৰদেশ বা বিহাৰ ৱেষ্ট বেংগল সেই সময়ত মানে তেনেকুৱা সেই ছাত্ৰ ছাত্ৰী যিখিনি শিক্ষক আছিলে আমাৰ যোৰহাটত বায়ু বায়ু সেনাৰ যিখিনি বিদ্যালয়ৰ বায়ু সেনাৰ যিখিনি শিক্ষক আছিলে আমাৰ মাজত আহিছে সেই শিক্ষকসকলে আজি যিটো আন্তৰিকতা আমাক দেখুৱালে সঁচাকৈ শেষত কিন্তু আমাৰ অসমৰ অসমীয়াসকলৰ এটা লাজ লগা বিষয় যে আমি সেইসকলক বহিৰাগত বুলি প্ৰচাৰ কৰাটো আচলতে কিমান যুক্তিসংগম নহয় সেইটো আচলতে এতিয়াৰ এই সময়ত চিন্তিত মানে হৈছে মানে সকলোৱে বিচাৰ কৰা এটা মানে সময় আহে ধন্যবাদ জ্ঞাপন কৰিছে সেইসকলক যিহেতু তেওঁলোক বঢ়ি বঢ়িয়া গতাৰ আপ বুলি আমি নকওঁ তেওঁলোকৰ যোৰহাটত বাস কৰিছে তেওঁ কেৰালা উত্তৰ প্ৰদেশৰ হয় ইয়াত আহি আজি তেওঁলোকে বানপিত ৰাইজক সহায় কৰিছে বহুত ভাল লাগিলে অনুষ্ঠানটো ইমানেই সুন্দৰ কৰিলে তেওঁলোকে তেওঁলোকৰ পৰা আমি বেছি আজি সহায় সহযোগ লাভ কৰিছিলো আমাৰ এই প্ৰগ্ৰেমটো বহুত যথেষ্টখিনি মানুহে মানে সহায় কৰিছে মই নাম লৈ মই ভাগৰি যাম মানে আমাৰ এয়াৰফৰ্চৰ পৰা ধৰি লৈ আৰু যোৰহাটৰ মানে এনেকুৱা এনেকুৱা জেগাৰ পৰা আমাক মানে অৰিহণা যোগাইছে মই তেখেতসকলক তেখেতসকলক মানে মই নাম কৈ মই ভাগৰি যামগে আমাৰ গাঁৱৰ পৰাই হওক বা মোৰ বন্ধু বান্ধৱসকলৰ পৰাই হওক আমাৰ খানা চলি আছে আৰু আমাৰ যিটো প্ৰগ্ৰেম আছিলে আমাৰ কৰি আমি উভতি আহিলোঁ আৰু ইয়াৰ বাটতে দেখিছে মই জানিব পৰা মতে ইয়াৰ ক্ষুদ্ৰ চাহ খেতিয়কসকলৰ ফালৰ পৰা ইয়াৰ ৰিলিফ দিবলৈ আগবাঢ়ি আহিছে সকলো আৰু যথেষ্টখিনি ইয়াত মানুহ গোট খাই আছে তেওঁলোকেও যথেষ্টখিনি সহায় কৰিছে দেখি ভাল লাগে এনেকৈ যদি চবেই সহায় কৰে মানুহখিনি অলপ সহায় পাব আৰু আজি